আহিলোঁ বিহু মেলাৰ পৰা আহি পাই এতিয়া ঘৰ সোমাইছোঁ, এতিয়া ৰাতি 1টা বাজিলে। এয়া আমি মই পাই গ'লোহি, ক্লাব পাই গ'লোহি, মানে আমাৰ বিহু মেলা গৈ গৈছে পাই গ'লোহি। বিহু আমাৰ নাচনী সকলে হাই চাই নাচনী চব ৰেডি হৈ হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আৰু বেটাই কান্দি আছে পিছফালে, মই ওলাইছোঁ বিহুলৈ। এতিয়া আমি ৰাতি বিহু মাৰিম, যাবলৈ ৰেডি হ'লোঁ। মই ওলাই মেলি আপোনালোকক দেখাই থাকিম। ৰ'ব, টিভিটো অকণমান চাউণ্ডটো কমাই লওঁ। মই ওলালোঁ, এইপিনে আমাৰ বেটা ওলাইছে। বেটা দেখাই দিয়া, দেখাই দিয়া, দেখাই দিয়া। এইটো একদম পাঞ্জাবী আৰু পায়জামা পিন্ধি ধুনীয়াকৈ ওলাইছে সি। মোক এতিয়া নিবলৈ আহিব, বাইদেউহঁত অকণমান দেৰিকৈ যাব, আমাৰ বিহু সোনকালে হ'ব, সোনকালৰ পৰা আৰম্ভ হ'ব বুলি কৈছে। সেইকাৰণে ওলাই মেলি মই ৰেডি হ'লোঁ, আপোনালোকক দেখাম নতুন গামখাৰু পিন্ধিছোঁ দেই। আপোনালোকক দেখাম বিহুযোৰা, আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু বিহু মেলাত মানুহ কিমান হৈছে চবকে নাচনীবোৰৰ লগত আজি আপোনালোকক অকণমান পৰিচয় কৰাই দিম। ভিডিঅ'টো চাই থাকিব তেতিয়াহ'লে, আৰু সকলোৱে আশীৰ্বাদ কৰিব দেই, ধুনীয়া হয় যাতে বিহু, খেলিম বুলি যাতে নহয়, পাহৰি যাতে নাযাওঁ। বেটাই মানে মই যামগৈ বুলি ভয়হে কৰিছে। মই পাই গলোহি, ক্লাব পাই গলোহি, মানে আমাৰ বিহু মেলা যোৱা হৈছে তাৰ পাই গলোহি। এইবোৰ আমাৰ নাচনী সকল হাই চাই, নাচনী চব ৰেডি হৈছে দেই, চবকে দেখাই দিছে বাৰু, বা চব হৈছে। এইফালে নাচনী ফটো মাৰিছে, আৰু এইবোৰ হুঁচৰি দল পালেহি, আপোনালোকে দেখাই থাকিম, নিজৰ কানেক্টেড হৈ থাকিব, চাই থাকিব। বোলে তেতিয়া গম পাব মাতটো আপোনালোকে শুনি পাইছিলে নাজানো, বহুত ডাঙৰকৈ ক'ব লগা হৈছে। আপোনালোকে ভিডিঅ'টো চাই থাকিব, তেতিয়া গম পাব যে নাচনীয়ে নাচনী। আৰু এজনী নাচনী আহি পালেহি, মই হাই কৈ দিওঁ হাই। এইবিলাক শুনো, অঁ শুনা, আজি দুটা একদম লগতে লৈছোঁ দেই, হাজবেণ্ড ৱাইফ, আমাৰ দাদা আৰু কৈ দেই, বাইদেউ ভাগৰ ককায়েক আৰু কৈ। এতিয়া নাচিবলৈ যাওঁ দেৰি হৈছে, বেছি কথা পাতি নাথাকো। এজনী আমাৰ চু Oh, see me.
চকচোন আমাৰ বিহু মেলাত কিমান মানুহ হৈছে আপোনালোকক অকণমান দেখাম বস্তু যে সেইকাৰণে দেখুৱাই দিছোঁ এইফালে টিনা তাই দুলীয়াজনৰ পৰা আহিছে বিহু চাবলৈ তাইকো অকণমান দেখাই দিলোঁ আপোনালোকক মানুহ চকচোন কিমান মানুহ হৈছে বহুত মানুহ হৈছে কিন্তু বতৰটো বেয়া এইফালে পিছফালে আমাৰ নাচনি বহি আছে তাৰপিছতে বাইদেউ টিনাই আপোনালোক সবকে হাই কৈছে দেই এইফালে বৌ বহি আছে লাজ কৰিছে বৌয়ে বিহুৰ পৰা আহিলোঁ বিহু মেলাৰ পৰা আহি পাই এতিয়া ঘৰ সোমাইছোঁ এতিয়া ৰাতি এটা বাজিলে এটা বজাত মই ভিডিঅ'টো আকৌ কৰিছোঁ বহুত ভাগৰ লাগিছে একদম কিবা লাগিছে অকণমান শুলেহে ভাল লাগিব বেটাও শুই আছে সেইকাৰণে বেটাক লৈ সোনকালে গুচি আহিলোঁ আৰু আছে বহুত আছে বাকী বাৰু সোনকালে বুলিয়ে কৈছোঁ কাৰণ শেষ কৰি আহিলে বিহুখন ভাল লাগে হয়নে আৰু আজি আপোনালোকক মোৰ বিহু আমাৰ বিহু যোৱা সম্পূৰ্ণ বিহু যোৱা আপোনালোকক আজি দেখালোঁ চাই কেনেকুৱা লাগিলে সেয়া জনাব আৰু বিহু মেলাত মানুহ কিমান হৈছে সেয়াও আপোনালোকক অকণ অকণ দেখাবলৈ চেষ্টা কৰিলোঁ গতিকে আপোনালোকে গোটেইখিনি চাই পেলাই কেনেকুৱা লাগিলে সেয়া কমেণ্ট ছেকশ্যনত জনাব আৰু যদি ভাল লাগে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেল মানে ভিডিঅ'টো আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব তেতিয়াহ'লে আজি আপোনালোকৰ পৰা ৰাতি এটা বজাত মানে পিছদিনাখন হ'ল আৰু এতিয়া 14 তাৰিখ হ'ল আজি 13 তাৰিখ নহয় 13 তাৰিখে বিহু মেলা আছিলে এতিয়া 14 তাৰিখে হৈ গ'ল গতিকে আপোনালোকৰ পৰা বিদায় লৈছোঁ আকৌ খুব সোনকালে লগ পাম নতুন এটা ব্লগৰ সৈতে তেতিয়াহ'লে এতিয়া কাৰণে বাই বাই এভৰিওৱান